প্ৰথমতে মই নিউজ চেনেলৰ সাংবাদিক বন্ধুসকলক ধন্যবাদ জনাইছোঁ। এই কাৰণেই যে ইমান বেকৱাৰ্ড জেগাত আপোনালোকে আমাৰ এই দুৰ্গম এলেকাবিলাক যে অসম চৰকাৰক জনাই আছে তাৰ কাৰণে আপোনালোকে আকৌ একবাৰ ধন্যবাদ জনাইছোঁ। পিছে আমাৰ এই বক সমষ্টিৰ অন্তৰ্গত একমতাছ নং মাহাতুলি জিপিৰ আটাইতকৈ ডাঙৰ ৱাৰ্ডটো হ'ল পানীখাইটি ৱাৰ্ড। আৰু এইটো পানীখাইটি আৰু সন্তলি বজাৰৰ যিটো সংযোগী ৰাস্তা, আটাইতকৈ ডাঙৰ ৰাস্তা। আৰু চাওক আৰু ৰাস্তাৰ অৱস্থাটো কেনেকুৱা, আপোনালোকে নিশ্চয় চাওক কি অৱস্থা হৈ আছে। গতিকে এই বিষয়ে অসম চৰকাৰ তথা গড়কাপ্তানী পানী বিভাগক অনুৰোধ জনাইছোঁ যাতে অনতিপলমে আমাৰ ৰাস্তাটো ঠিক কৰি দিয়ে, বৃহত্তৰ ইয়াৰ মানুহখিনি অহা যোৱা কৰা যাতে অলপ সুবিধা হয়, তাৰ বাবে আমি অনুৰোধ জনাইছোঁ চৰকাৰক। বিধায়কে একেবাৰেই খবৰ লোৱাই নাই বুলি ক'ব পাৰি। একবাৰ আহিছিলে ইলেকশ্যনৰ জিকাৰ পিছতে একবাৰ আহিছিলে আৰু মোটামুটি প্ৰায় দুই বছৰ হ'ল, খবৰেই লোৱা নাই এতিয়ালৈকে, একেবাৰে খবৰ লোৱা নাই। নাই নাই একো পৰা নাছিলে, আগৰ পৰাই বেয়া। হয় মোটামুটি ধৰক 15-20 বছৰৰ পৰা এনেকৈ চলি আছে, এনেকৈ মানুহবিলাক অহা যোৱা কৰি আছে, ৰাস্তা ঘাট বেয়াই, আজিলৈকে ভাল নহ'ল। আহে ফাঁচি যায়, এই আজি আপোনালোকে দেখা পালে নহয় গাড়ী কেনেকৈ ফাঁচি গ'ল, ঠিক এনেকৈ ফাঁচি যায় গাড়ীবিলাক, এম্বুলেঞ্চ আহিলেও ফাঁচি যায়, আৰু ৰাইজে ঠেলি ঠেলি উঠাই দিব লাগে। এতিয়া আমাৰ ৰাস্তাৰ দুৰৱস্থা।